Tapi kami aduni sama Bobi Sarisu. মনটো অকমান বেলেগ ধৰণৰ হয় এই নামটো যেন খুব এটা ইনোভেটিভ নাম আৰু এই নাম অনুযায়ী যেন তেওঁলোকে কৰ্মপন্থা যি প্ৰয়োজনীয়তা তাক বহলাই বাক্যক বছৰৰ পিছতো এই ধৰণৰ কেম্পেইন কৰি আমাৰ শিক্ষাৰ দিশটোকে ক্ষেত্ৰত মাত্ৰ 30% মহিলাৰ ক্ষেত্ৰত এটা ষ্টেটিষ্টিক দিলে আপুনি অনুমান কৰিব পাৰিব যে শিক্ষা বা 97 দুখন ৰাজ্য সৰু ৰাজ্য এখন হল মিজোরাম থেকে যেটো উদ্যোগ হাতত লৈছে তেখেতে ফ্রি দিয়ারও এটা উদ্যোগ লৈছে অতি প্রশংসনীয় আদৰণ জনাইছো আৰু জিলা প্ৰশাসনৰ তৰফৰ পৰা আমাৰ